হেল্ল' ভিউৱাৰ্ছ, আমি আজি এনে এক বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ ওলাইছোঁ যিটো বিষয় কাৰেক্ট টেন্সৰ বাবে অতিশয় প্ৰয়োজনীয়। আমি টেন্স যিমানেই ভালদৰে নাজানো কিয়, যদি এই বিষয়টোৰ বিষয়ে যদি আমাৰ কোনো নলেজ নাই, তেতিয়াহ'লে টেন্স আমাৰ বাবে আধৰুৱা হৈ থাকিব আৰু কাৰেক্ট টেন্স কেৱল আমাৰ বাবে এটা প্ৰশ্ন হৈ ৰৈ যাব। গতিকে আজি আমি যিটো বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ সেই বিষয়টো হৈছে কণ্ডিশ্যনেলছ অৰ কণ্ডিশ্যনছ। কেতিয়াবা কি কোৱা হয়, ইয়াক কণ্ডিশ্যনেল বুলিও কোৱা হয়, কেতিয়াবা কণ্ডিশ্যনছ বুলিও ডেছক্ৰাইব কৰা হয়। এতিয়া হ'ল কি যে কাৰেক্ট টেন্সৰ ক্ষেত্ৰত এই কণ্ডিশ্যনেল যিবোৰ চেণ্টেন্স, এই চেণ্টেন্সবোৰ প্ৰায়ে কাৰেক্ট টেন্স কৰিবলৈ দিয়া দেখা যায়। এতিয়া কি আছে যে কণ্ডিশ্যনেলছ মানে কি, যে কিছুমান বাক্যৰ এটা অংশই আন এটা অংশৰ ওপৰত কি কৰে, যে কিছুমান কণ্ডিশ্যন দিয়ে যে এইটো হ'লেহে আমি এইটো কৰিম, যদি নহয় এইটো তেতিয়াহ'লে এইটো কাম আমি নকৰোঁ। তেনেকুৱা চৰ্ত আৰোপ কৰা যিবোৰ বাক্য থাকে সেইবোৰক কি বুলি কোৱা হয়, যে কণ্ডিশ্যনেলছ বুলি কোৱা হয়। আৰু এই কণ্ডিশ্যনেলবিলাকত কি হয়, যে প্ৰধানকৈ ইফ ক্লজ ব্যৱহাৰ কৰা হয়, মানে কি ইফ থকা এটা পাৰ্ট আমি পাম প্ৰত্যেকতে। এতিয়া হৈছে কি যে ইয়াৰ ভাগ হৈছে দুটা, এটা হৈছে কি অ'পেন কণ্ডিশ্যন আৰু ছেকেণ্ডটো হৈছে ৰিজেক্টেড অৰ ইমাজিনেৰী কণ্ডিশ্যন। আৰু মেক্সিমাম কাৰেক্ট টেন্স ইমাজিনেৰী কণ্ডিশ্যনৰ ওপৰতেই আমি দেখা পোৱা যায়। অ'পেন কণ্ডিশ্যন থাকে কিন্তু কম থাকে। এতিয়া অ'পেন কণ্ডিশ্যন মানে কি, যে অ'পেন কণ্ডিশ্যন হৈছে কি যে এইবোৰ চৰ্ত পূৰণ হ'বও পাৰে বা নহ'বও পাৰে, কিন্তু তাত কোনো কাল্পনিক আমাৰ কণ্ডিশ্যন নাই। ইয়াত কি হৈছে, জাষ্ট চৰ্তটো কি হ'ব পাৰে, যে পূৰ্ণ হ'বও পাৰে বা নহ'বও পাৰে। ইয়াৰ ফৰ্মটো কি হৈছে, যে এটা ইফ ক্লজ থাকিব, যিটোক কি কৰা হয়, ইফৰ পিছত যিটো ছাবঅৰ্ডিনেট ক্লজ বহে সেইটো একেলগে ইফ ক্লজ বুলি কৈছে, প্লাছ তাৰপিছত কি বহিব, এটা প্ৰিন্সিপাল ক্লজ। ঠিক আছে, অ'কে। এই যিটো ফৰ্ম আমি পালোঁ, এই ফৰ্মটোৰ কিছুমান ৰুল আছে, যে ৰুলটো কি হৈছে, যে যেতিয়া ইফ থাকি পেলাই তাৰ লগত যিটো ছাবঅৰ্ডিনেট ক্লজ বহে, সেই ছাবঅৰ্ডিনেট ক্লজটো কি হয়, সদায় প্ৰেজেণ্ট ইনডিফিনিট হয়। আৰু তাৰপিছত যিটো প্ৰিন্সিপাল ক্লজ বহে সি সদায় কি হয়, যে ফিউচাৰ ইনডিফিনিট টেন্সত হয়। যে প্ৰিন্সিপাল ক্লজটো কি হয়, যে ফিউচাৰ ইনডিফিনিটত হয় আৰু ছাবঅৰ্ডিনেট ক্লজটো কি হয়, প্ৰেজেণ্ট ইনডিফিনিটত হয়। এইটো কাৰেক্ট টেন্সত প্ৰায় আহে কেতিয়াবা। এতিয়া হৈছে কি যে প্ৰিন্সিপাল ক্লজ মানে কি, যে এটা চেণ্টেন্সৰ যিটো স্বাধীন অংশ, মানে কি যিটো অংশই ইয়াত কি আছে, যে ইফ ক্লজ থকা মানে কি কণ্ডিশ্যনেল মানে কি দুটা পাৰ্ট হৈ আছে, এটা ইটোৰ ওপৰত চৰ্ত আৰোপ কৰি আছে। এতিয়া হৈছে কি যে যিটো পাৰ্টে নিজে নিজৰ অৰ্থটো সম্পূৰ্ণৰূপে প্ৰকাশ কৰিব পাৰে, নেক্সট পাৰ্টটোৰ লগত তাৰ কোনো মানে নিৰ্ভৰশীলতা নাই, তাক কি কয়, প্ৰিন্সিপাল ক্লজ। আৰু ছাবঅৰ্ডিনেট ক্লজ মানে হৈছে তলতীয়া অংশ, যে যিটো অংশ প্ৰিন্সিপাল ক্লজৰ ওপৰত ডিপেণ্ড কৰে, যে সি কিবা এটা চৰ্ত আৰোপ কৰি পেলাই সি নিৰ্ভৰশীল হৈ আছে প্ৰিন্সিপাল ক্লজৰ লগত। ঠিক আছে, অ'কে। আমি কেইটামান এক্সাম্পল লৈ লওঁ, তেতিয়াহ'লে আমাৰ কনচেপ্টটো আৰু ক্লিয়াৰ হ'ব। এতিয়া হৈছে কি যে ফাৰ্ষ্ট এক্সাম্পলটো লৈছোঁ, যে ইফ আই গ' নাও আই শ্বেল বি এবল টু ৰিচ ইন টাইম। যে যদি মই এতিয়া যাওঁ তেতিয়াহ'লে কি হ'ব, যে মই সময়মতে পাবলৈ সক্ষম হ'ম। আই শ্বেল বি এবল টু ৰিচ ইন টাইম। এতিয়া হৈছে কি যে ইয়াৰ পিছৰ যিটো পাৰ্টটো চোৱা, যে ই কি হৈছে প্ৰিন্সিপাল ক্লজ, কাৰণ ই কোনো নিজে নিজৰ যিটো অৰ্থটো সম্পূৰ্ণভাৱে প্ৰকাশ কৰি আছে, ই স্বাধীন হৈ আছে। আই শ্বেল বি এবল টু ৰিচ ইন টাইম, মই সময়মতে পাবলৈ সক্ষম হ'ম। কিন্তু কি হৈছে, ইফৰ লগত চোৱা, যে আই গ' নাও, ই কি হৈছে, যে মই এতিয়া যাম, যদি মই এতিয়া যাওঁ সেইটো বুজাইছে। গতিকে কি হৈছে, যে ইয়াৰ অনিশ্চয়তা আছে, যে ই কি কৈছে কোনো স্পষ্টকৈ ইয়াৰ অৰ্থ প্ৰকাশ পোৱা নাই। গতিকে ই কি হৈছে ছাবঅৰ্ডিনেট ক্লজ। আৰু ইয়াত কি আছে, যে ছাবঅৰ্ডিনেট ক্লজটো আমি কি কৈছিলোঁ, যে প্ৰেজেণ্ট ইনডিফিনিট টেন্সত হ'ব, আৰু তাৰ পিছৰটো কি হ'ব, যে ফিউচাৰ ইনডিফিনিটত। গতিকে সেইকাৰণে আই শ্বেল বি এবল টু ৰিচ ইন টাইম বহিছে। নেক্সট আৰু এটা এক্সাম্পল চাওঁ, যে ইফ ইউ ডোণ্ট হাৰি, যদি তুমি কি নকৰা, যে খৰতকীয়া নকৰা, ইউ উইল মিছ দ্য ট্ৰেইন, তুমি কি কৰিবা, যে ট্ৰেইনখন মিছ কৰিবা। এতিয়া কি হৈছে, যে ইউ উইল মিছ দ্য ট্ৰেইন, গতিকে এইটো কি হৈছে প্ৰিন্সিপাল ক্লজ, আৰু এই কি হৈছে ফিউচাৰ ইনডিফিনিটত হৈছে, তাৰ আগৰটো কি হৈছে প্ৰেজেণ্ট ইনডিফিনিটত। বুজি পাইছা? গতিকে কাৰেক্ট টেন্সত আহিলে কি ধৰণে আহিব, যে ইফ ইট ৰেইনটোত কি দিছে, ব্ৰেকেট দি দিব, উই উইল ৰিমেইন ইনডোৰ, আমি কি থাকিব লাগিব, যে ভিতৰতে সোমাই থাকিব লাগিব। এতিয়া কি হৈছে, যে পিছৰটো কি আছে, ফিউচাৰ ইনডিফিনিটত আছে, গতিকে ইফৰ লগত থকাটো কি হ'ব, ছাবঅৰ্ডিনেট ক্লজ। গতিকে ইয়াত কি লাগিব, যে প্ৰেজেণ্ট ইনডিফিনিট টেন্স লাগিব। গতিকে ইটটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, গতিকে ৰেইনটোৰ লগত লাগিব কি এছ, গতিকে ৰেইনছ, ইফ ইট ৰেইনছ উইল ৰিমেইন ইনডোৰ্ছ। ঠিক আছে, এতিয়া আমি যিখিনি ৰুল পালোঁ, এই ৰুলটোৰ আমাৰ কি আছে, যে কিছুমান এক্সেপশ্যন আছে। ইয়াৰ এক্সেপশ্যনটো কি হৈছে, যে এইটোৰ বাহিৰে বাকীবিলাকত এপ্লাই হ'ব, কিন্তু এইটোত এপ্লাই নহয়।
এটা আছে যে বাক্যৰ প্ৰসংগটো যদি কি হয় যে হেবিচুৱেল অৰ ইউনিভাৰ্চেল ট্ৰুথ হয় মানে কি যে ইফ লাগি থাকিব আৰু দুইটা ক্লজে থাকিব কিন্তু থাকিলেও কি হ'ব যে যদি সেই দুইটা ক্লজ মিলি পেলাই হেবিচুৱেল একশ্যন বা ইউনিভাৰ্চেল ট্ৰুথ চিৰন্তন সত্য যদি কথা যদি বুজাই আছে তেতিয়াহ'লে দুইটা ক্লজে কি হ'ব চিম্পল প্ৰেজেণ্ট টেন্সত হ'ব যে ইফৰ লগত লাগি থকা সাবঅৰ্ডিনেট ক্লজটো চিম্পল প্ৰেজেণ্ট টেন্সত হ'ব আৰু পিছত থকা প্ৰিন্সিপাল ক্লজটো কি হ'ব চিম্পল প্ৰেজেণ্ট টেন্সত হ'ব আগতে কি আছিল প্ৰিন্সিপাল ক্লজটো ফিউচাৰ ইনডিফিনিটত আছিলে কিন্তু ইয়াত কি হ'ব এতিয়া চিম্পল প্ৰেজেণ্ট টেন্সতে হ'ব এটা ফৰ এটা এক্সাম্পল আমি লৈ লওঁ ইফ ইউ হিট আইচ যদি তুমি কি কৰা যে বৰফক তাপ দিয়া ইট টাৰ্নছ ইনটু ৱাটাৰ ই কি হ'ব যে পানীলৈ পৰিৱৰ্তিত হ'ব এতিয়া ইয়াত কি হৈছে যে ইয়াত দুইটা ক্লজ মিলি পেলাই কি কৰি আছে যে এটা চিৰন্তন সত্য অৰ্থ বুজাই আছে যে বৰফক যদি আমি হিট দিওঁ পানীলৈ পৰিৱৰ্তিত হ'বই কিন্তু চিৰন্তন সত্য গতিকে কি হৈছে হ'ব যে দুইটা ক্লজে যিটো ইফৰ লগত লাগি আছে ক্লজ প্লাছ যিটো প্ৰিন্সিপাল ক্লজ দুইটাই কি হ'ব চিম্পল প্ৰেজেণ্ট টেন্সত হ'ব ঠিক আছে আৰু এটা এক্সাম্পল লৈ লওঁ ইফ হি টেক্স টি ইন দ্য মৰ্ণিং যদি সি কি কৰে যে ৰাতিপুৱা চাহ খায় বা চাহ লয় হি ফিলছ ফ্ৰেছ সি কি কৰে যে সতেজ অনুভৱ কৰে এতিয়া কি হৈছে যে সেইটো তাৰ অভ্যাস যে সি ৰাতিপুৱা কি কৰে যে চাহ খালেহে সি সতেজ অনুভৱ কৰে গতিকে এইটো কি হ'ব হেবিচুৱেল একশ্যন গতিকে কি আছে ইয়াত দুয়োটা কি আছে যে চিম্পল প্ৰেজেণ্ট টেন্সতে হৈছে ওকে ওপেন কণ্ডিশ্যনত এইখিনি আছিলে নেক্সট আমি যাওঁ কি যে ইমাজিনেৰী কণ্ডিশ্যন অৰ ৰিজেক্টেড কণ্ডিশ্যন ইয়াক ৰিজেক্টেড কণ্ডিশ্যন বুলিও কোৱা হয় ইমাজিনেৰী কণ্ডিশ্যন বুলিও কোৱা হয় এতিয়া নামটোতে সোমাই আছে যে যিবোৰ চৰ্ত কেতিয়াও আমি পূৰণ হ'ব নোৱাৰে যাৰ পূৰণ হোৱাৰ কোনো সম্ভাৱনাই নাই মানে টোটেলি ইমাজিনেৰী বস্তু গতিকে তেনেকুৱা কিছুমান চৰ্ত যিবোৰ আমি কথা মাজে মাজে কওঁ কেতিয়াবা আমাৰ নিজৰ লাইফতো কেতিয়াবা কিছুমান কথা কওঁ গতিকে তেনেকুৱা চৰ্ত বুজোৱা কিছুমান বাক্যক কি বুলি কয় ইমাজিনেৰী কণ্ডিশ্যন বুলি কোৱা হয় ইয়াৰ ফৰ্মটো কি আছে যে ইফ বহিব ইফ বহাৰ পিছত যিটো ক্লজ বহিব সেইটো কি হয় চিম্পল পাষ্ট টেন্সত হয় যিটো ইফৰ পিছত যিখিনি চেণ্টেন্স হ'ব তাৰপিছত কি হ'ব ছাবজেক্ট বহিব বহি পেলাই নেক্সট যিটো ক্লজ হ'ব সেই ক্লজটোত কি হয় যে উড কুড মাইট শুড বহি পেলাই ইনফিনিটিভ বহে প্লাছ ইনফিনিটিভ ঠিক আছে এতিয়া হৈছে যে আমি এটা এক্সাম্পল লৈ লওঁ এক্সাম্পল ল'লে বুজি পাম যে ইফ আই ৱেৰ এ বাৰ্ড যদি মই এটা কি হ'লোহেঁতেন চৰাই হ'লোহেঁতেন আই কুড অৰ উড ফ্লাই মই কি কৰিব পাৰিলোহেঁতেন উৰিব পাৰিলোহেঁতেন এতিয়া কি হৈছে ইয়াত চোৱা যে ইয়াত চৰাই হোৱাটো কাল্পনিক আৰু মই উৰিব পৰাটো কাল্পনিক গতিকে কি আছে যে ইফৰ পিছত যিটো চেণ্টেন্স লাগিল ইফ আই ৱেৰ এ বাৰ্ড এইটো কি হ'ল যে চিম্পল পাষ্ট টেন্সত হ'ল নেক্সটটো কি হয় যে ছাবজেক্টটো বহাৰ পিছতেই কুড উড বহি পেলাই যিকোনো বহিব পাৰে ফ্লাই ইনফিনিটিভ বহিছে ঠিক আছে এতিয়া নোটটো কি হ'ল যে এটা কথা মনত ৰাখিবলগীয়া যে যদিও ইয়াত কি হৈছে যে ইফ ক্লজটো ইফৰ পিছত থকা যিটো ক্লজ সেই ক্লজৰ বাক্যটো যদিও কি হৈছে যে পাষ্ট টেন্সত আছে এতিয়া আমি চিম্পল পাষ্ট টেন্সত লিখিছোঁ তথাপিও কি হয় যে ইয়াৰ অৰ্থটো কেতিয়াও অতীতত বুজোৱা নাই ইয়াৰ কি কৈছে যে যদি মই এটা চৰাই হ'লোহেঁতেন গতিকে কি কৈছে যে বৰ্তমান সময়ত তেওঁ হ'ব বিচাৰিছে নহ'লে ভৱিষ্যতত হ'ব বিচাৰিছে যিটো কাল্পনিক কিন্তু ইয়াত ৱেৰ আছে ৱেৰ থাকিলেও ইয়াক পাষ্ট টেন্সত বুজোৱা নাই কিহত বুজাই আছে বৰ্তমান বা ভৱিষ্যতত বুজাই আছে ওকে আমি আৰু কেইটামান এক্সাম্পল লৈ লওঁ আৰু কেইটামান এক্সাম্পল ল'লে আমাৰ কনচেপ্টটো ক্লিয়াৰ হৈ যাব এতিয়া হৈছে কি যে নেক্সট এক্সাম্পলটো আমি কি লৈছোঁ যে ইফ আই ৱেৰ এ পয়েট যদি মই এটা কি হ'লোহেঁতেন যে কবি হ'লোহেঁতেন এজন তেতিয়াহ'লে কি হ'ল যে আই উড কম্প'জ ছাম ছনেটছ মই কিছুমান কি লিখিলোহেঁতেন পদ্য লিখিলোহেঁতেন এতিয়া কি হৈছে যে ইয়াত আই লগত কি বহিছে চোৱা ইণ্টাৰেষ্টিংলি ইয়াত ৱেৰ বহিছে কিয় বহিছে যে এই গোটেই চেণ্টেন্সটো কাল্পনিক ইমাজিনেৰী হোৱাৰ কাৰণে এনেই আই লগত ৱাজ বহে কিন্তু ইয়াত কি বহিব ৱেৰ গতিকে ইফ আই ৱেৰ এ পয়েট আই উড কম্প'জ ছাম ছনেটছ গতিকে আগৰ ৰুল মতে বহিছে এতিয়া এই চেণ্টেন্সটো যেতিয়া আমাৰ কাৰেক্ট টেন্সত আহি যাব কি ধৰণে আহিব চোৱা যে ইফ আই দি পেলাই ব্ৰেকেট দি পেলাই দিব বি দি পেলাই দিব কি এ পয়েট আই উড কম্প'জ ছাম ছনেটছ এতিয়া বিটো দেখি আমি কনফিউজন কৰা কোনো অৰ্থ নাই ইয়াত আই লগত ৱাজ বহে কিন্তু ইয়াত আমি কি লিখিম ৱেৰ কিয় এইটো হৈছে ইমাজিনেৰী চেণ্টেন্স বা ইমাজিনেৰী কণ্ডিশ্যন ঠিক আছে গতিকে কেইটামান আমি প্ৰেক্টিছৰ কাৰণে দি দিছোঁ এইকেইটা চাবা যিকেইটা পঢ়া সেইকেইটা আমাক কমেণ্টত জনাবা আৰু নোৱাৰাখিনি আমি নেক্সট যেতিয়া প্ৰেক্টিছ ছেশ্যন কৰিম তেতিয়া আমি ইয়াৰ এনচাৰখিনি দি যাম ঠিক আছে ফাৰ্ষ্টটো কি লৈছোঁ যে ইফ আই উইন এ লটাৰী আই উড লিভ ইন পেৰিছ নেক্সটটো কি দিছোঁ যে ইফ আই বি ইউ আই উড নট ইনচাল্ট হিম
থাৰ্ডটো কি দিছোঁ যে ইফ ইউ লছ দ্য ক্লেইম আই উইল বি ভেৰি আপছেট। ফ'ৰ্থটো কি আছে যে ইফ উই হেভ মানি উই কুড বাই এ কাৰ। ঠিক আছে, আজিলৈ ইমানেই। আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে। নেক্সট পাৰ্টত আমি বাকীখিনি আলোচনা কৰিম। ধন্যবাদ। জয় আই অসম। কিপ ৱাটছিং।